ফেন বেল খোলা ফিটিং এই সব বেল কোপা কোট লাগি থাকে এইটো ডাইনামাত লাগি আছে ডাইনামা পা আহি মিলি পাৱাৰ ষ্টিং মটৰ দি এইটো পাৱাৰ ষ্টিং মটৰ বেলে এইটো ডাইনামা পা এনেকৈ এক ৰাউণ্ড দি আহিছে আৰু এইটো এডজাস্টাৰ বেৰিং দি এনেকৈ উঠিছে উঠি মেইন পুলিটো লৈছে এইটো লাগিছে ইয়াত এক পাক দিছে দি এইটো এডজাস্টাৰ বেৰিংটো এনেকৈ গৈ লাগিছে এইটো এচি বেল ইয়াত এডজাস্টাৰ থাকে এডজাস্টাৰ নাই তো এই বেলটো লগাবলৈ হ'লে এই পুলি 4টা 12 নম্বৰ বল্টটো আছে বল্টটো 4টা খুলি ল'ব লাগে বেলটো ফজাই তাৰপৰা পুলি লগাব লাগে তো বেল এতিয়া খোলাটো দেখাম চাই থাকক এই কেপটো খুলি দিলোঁ স্ক্ৰুড্ৰাইভাৰ দি ঠেলা মাৰি এই নটটো অকণ ঢিলা কৰি ল'ব লাগে বেলটো খুলিব লাগিব এডজাস্টাৰটো 12 নম্বৰ হ'ব এনেকৈ যদি টাইট দি থাকোঁ তো বেল ঢিলা হ'ব আৰু এনেকৈ যদি উল্টা বল্টটো খুলি থাকোঁ তেতিয়া বেল টাইট হ'ব এতিয়া টাইট দি আছোঁ বেল ঢিলা হৈ আছে এই বেল ঢিলা হৈ গ'ল বেল ওলাই গ'ল বেল ওলাই গ'ল বেলটো এতিয়া সোমাই থাকক এচি বেলটো আকৌ উলিয়াব এডজাস্টাৰ বেৰিং এইটো এডজাস্টাৰ বেৰিং ইণ্ডিগো এডজাস্টাৰ বেৰিং এইটো বেৰিংটো প্লে অলপ খাই গৈছে অলপ এইটো বলটো খুলিম আৰু ভিতৰত পাইপ দুটামান আছে সেইকেইটা খুলিম হৈ গ'ল এইটো ফেন বেলটো এতিয়া এডজাস্টাৰ বেৰিং হয় এইটো এনেকৈ গৈ এই গ্ৰুপটো দেখি এনেকৈ সোমাব এই বল্টটো এনেকৈ সোমাব এতিয়া দুটা 12 নম্বৰ বল্টটো আছে এটা ইয়াত লাগিব এটা ফচিলে বাৰ নম্বৰ চকেট দি খুলিব পাৰে ৰিং দিয়ে খুলিব পাৰে চকেট হ'লে সুবিধা হয় অলপ চপাই ল'লোঁ এইটো এডজাস্টাৰ আপোনালোকে চাই থাকক ভিডিঅ'টো ইয়াৰ ফেন বেল বদলাবলগীয়া হ'লে এচি বেলটো খুলি ল'ব লাগে নহ'লে ফেন বেল নোলায় এতিয়া এচি বেলটো ফিটিং আছে বাৰু এতিয়া আমি ফেন বেলটো লগাম চব আমি ডাইনামাই খুলিছিলোঁ সেইটো কাৰণে ফেন বেলটো খুলিয়ে লোৱা নাই আৰু এতিয়া এডজাস্টাৰটো এইটো ওপৰত উঠিলে এইটো বহি গ'ল এনে এইটো ষ্টাইলত বহিব চব এই গোটেই বেল বহিলে এইটো পুলি এইটো ডাইনামা এইটো পাৱাৰ ষ্টিং মটৰ এডজাস্টাৰ বেৰিং ক্ৰিঙৰ পুলি 3টা বহি আছে এতিয়া আমি এডজাষ্ট এই বল্টটো যিমান ঢিলা কৰিম সিমান বেল টাইট হ'ব চব টাইট হৈ আহি আছে চব এইটো লুজ আছে পকাই থাকিম টাইট হ'ব চব বল্টটো যিমান খুলিম বল্টটো যিমান দীঘল হ'ব সিমান মানে এডজাস্টাৰটো তললৈ ডাউন হ'ব মানে বেলটো টাইট হ'ব ঠেলি ধৰিব কিমান টাইট হৈ গ'ল চব আৰু অলপ টাইট দিম এইটো টাইট হৈ গ'ল বেল টাইট হৈ গ'ল এতিয়া আমাৰ 12 নম্বৰ বল্টটো দি টাইট দিম বেল টাইট হৈ গ'ল ৰখাই থৈছোন চল মই এটা বেল লগাই হৈ গ'ল গাড়ী ষ্টাৰ্ট দিব লাগে